গুড মৰ্ণিং ষ্টুডেণ্টছ, আশা কৰোঁ তোমালোকৰ সকলোৱে ভাল। আজি আমি এটা ইংলিছৰ পইম পঢ়িম। মই পঢ়ি কৈছোঁ, তোমালোকে সকলোৱে ভালদৰে চাই যোৱা। হি ষ্টেক্স ইন হিজ ভিভেইট ষ্ট্ৰিপছ দ্য ফিউ ষ্ট্ৰিপছ অফ হিজ কেচ অন পেচ অফ ভেলভেট হোৱাইট। जो तेरे खातिर तड़पे पहले से ही, क्या उसे तड़पाना ओ जालिमा, ओ जालिमा। I love it when you call me senorita. Hello senorita. सुनते कान कैसे मुले तिया फोन कोई फोन कोई नहीं मस्त। ए तू वो सोचना भी ना देन कौन होयो? চা টেরোরিস্ট ওইটো সাদা টেমা পড়া কি নাম দিও? এব কি ফটো আমি কৰিছো মোৰ লগত? ঐ সুনা কো সাদা দাদা ভাইটি, তোৰ নাম দি জইন কৰ, নহলে এতিয়া এটেন্ডেন্স কাটি দিম কৈ দিছো। কিন্তু তো স্টুডেন্টস, মই যে তোমালোকক কেদিনা লেসনটো বুজাইছিলোঁ, তাৰ পৰা মই এতিয়া তোমালোকক কেইটামান কুৱেশ্যন সুধিম। তো প্ৰথমে অংকিতে কোৱা, হোৱাট ইজ এ ডায়েগ্ৰাম? ডায়েগ্ৰাম ন ছাৰ, ডায়েগ্ৰাম ইজ এ ইয়াংগাৰ ব্ৰাদাৰ অফ ইনষ্টাগ্ৰাম। কি ফাল্টু কৰিবলৈ আহিছ? এটা স্বৰ দিম, একে স্বৰে মাইনাচ কৰিলো। বেলেগ এটা বেলেগ তো এতিয়া ক, হোৱাট ইজ এ ৰ' ইন এ টেবল? ৰ' ন ছাৰ, ৰ' ৰ'টো কি আছিল? ৰ' ইজ এ হৰাইজণ্টেল বেঞ্চ অফ চেলছ ইন এ টেবল। থেংক ইউ ছাৰ, থেংক ইউ। ভাল পাইছোঁ মই তোমাক দেই। চোৱা, বাকী সকলোবোৰে অংকিতৰ দৰে পঢ়িবা হা। সুপ্ৰভাত মহোদয়, মোৰ পাঠদান কাৰ্যসূচীত অহা অলপ পলম হ'ল, তাৰ বাবে মোক ক্ষমা কৰিব। তুমি আজি ইমান ধুনীয়াকৈ কৈছা যে ৰোহন, ইমান দেৰি তুমি ক'ত গৈছিলা? এয়া চব তেওঁৰে কিবা। তুমি যদি কিবা বুজা নাই তুমি মোক সোধা। নাই গুৰুদেৱ, তেনে কোনো কঠিনতাৰ সন্মুখীন মই নাই হোৱা। আপুনি পাঠ আৰম্ভ কৰক। জয় শ্ৰীৰাম। এতিয়া তোমালোকক মই এটা চেণ্টেন্স বুজাই দিম, তোমালোকে সকলোৱে ভালদৰে চাই যাবা। দ্য কিং ৱাজ ৱাকিং। সকলে কিন্তু মন দি যাবা দেই পঢ়া শুনাত। জীৱৰ এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে বংশবৃদ্ধি ক্ষমতা। এতিয়া বংশবৃদ্ধি কৰাৰ প্ৰক্ৰিয়াৰ বিষয়ে আলোচনা কৰাৰ আগতে এটা অতি সাধাৰণ প্ৰশ্ন উদয় হয় যে জীৱে কিয় বংশবৃদ্ধি কৰে? বৰাইছে মা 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 গাহৰিত বৰ এটাও মাৰিব নোৱাৰে। তোমালোকক মই এতিয়া টেন্স বুজাম, যদি কাৰোবাৰ কিবা কুৱেশ্যন শুনিব লগা আছে মোক। ছাৰ, কুৱেশ্যন এটা আছিলে, হোৱাট ইজ টেন্স? কম ৰ'বা, কম ৰ'বা। টেন্স হৈছে তিনি প্ৰকাৰ। টেট কৈছোঁ, ৰ'বা, পঢ়াব দিয়া, পঢ়া টাইমত ডিষ্টাৰ্ব কৰি নাথাকে। ছাৰ, ডেটটো এটা টেন্সৰ প্ৰকাৰ নেকি?
দেশৰ অভাৱ একে হলে দেখিবলৈ একে সাদৃশ্য হয়। যদি দেশৰ অভাৱ একেধৰণৰ হবলগীয়া হয় তেন্তে ইয়াৰ গঠন প্ৰতিলিপি একেলিপি প্ৰক্ৰিয়াৰ দৰে। মই কবিতাটো বুজি পোৱা নাই, ইংলিছৰ 3 নম্বৰ কবিতাটো যে কবিতা বুজাইছো নিও 6.2 5 নম্বৰটো কৈ দিব মেথছৰ। কি মই মেথ পঢ়াই আছো নেকি এতিয়া? অংকৰ কথা সুধিলি যে নহয় তেতিয়াহ'লে আপুনি কোনটো ছাবজেক্ট পঢ়াই আছে? হিন্দী বুজাই আছে নেকি?